নমস্কাৰ বন্ধুসকল, মই গৌতম ফুকন। আপোনালোকে চাই আছে গৌতম ফুকনৰ ইউটিউব চেনেল। এনেহ'লে আমি আৰম্ভ কৰোঁ ভিডিঅ'। মই আজি ইয়াত দেখাবলৈ গৈছোঁ যে কোৱাই KWAY তাৰ মানে কি? WKAY কোৱাই এই এপটো হৈছে এটা বিশেষ স্পেচিয়েল, বহুত ট্ৰেণ্ডিঙত আহি আছে এই এপটো। বহু লোকে এইটো বনাইছে যদিও মই এইটোৰ ওপৰত বিশেষকৈ অসমীয়াত মই লৈ আনিছোঁ সহজকৈ বুজিবৰ বাবে। আপোনালোকে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব। মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই টেকনিকেল এনেকুৱা এপৰে ওপৰত আৰু বিভিন্ন ধৰণৰ টেকনিকেল ওপৰত মই ভিডিঅ' বনাওঁ। আপোনালোকক বহুতো সহযোগিতা আগবঢ়ালে মোৰ বহুতো লাভ হ'ব বুলি মই আশা ৰাখিছোঁ। তেনেহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। কোৱাই এপটো হৈছে এইটো ভিডিঅ' আপলোড কৰিব পাৰে। ইয়াত ট্ৰেণ্ডিঙত আহি আছে, বহুত লাখ লাখ মানুহে এইটো, কিমান মিলিয়ন মানুহে এইটো ডাউনলোড কৰিছে। নতুনকৈ আহি আছে কিন্তু কোনেও সিমান ভালকৈ নাজানে এই বিষয়ে। এডভাৰটাইজবিলাকত দেখিবলৈ পোৱা যায় যে কোৱাই এপ ডাউনলোড কৰোঁ ভাই, বহুত আচ্ছা ट्रेंडिंग चल रहा है और चैलेंज चल रहा है, ভিডিঅ' আপলোড কৰোঁ, এনেদৰে কিছুমান পোৱা যায়। মই যিহেতু নতুনকৈ এটা ইনষ্টল কৰি দেখুৱাম, যিহেতু ইনষ্টলটো মই এইটো আকৌ আনইনষ্টল কৰিলে বেয়া হৈ যাব, সেইবাবে মই ছেটিংছত গৈ পিনি ডুৱেল এপ কৰি লওঁ। কাৰণ ডুৱেল এপ কৰি ল'লে এইটো নতুনকৈ ইনষ্টল কৰা নিচিনাই হৈ যাব। এইটো কোৱাই এপ মই নতুনকৈ ইনষ্টল কৰি ল'লোঁ দুটা। অৰিজিনেলটো এইটো আছিলে আৰু এতিয়া যিটো মই নতুনকৈ খুলিম এইটো। প্ৰথমতে যেতিয়া অ'পেন কৰাৰ লগে লগে এটা নতুন উইণ্ড'জ পেজ মানে ইণ্টাৰপেজ দেখিবলৈ পোৱা যাব। তাৰপিছত যদি আপোনালোকৰ গুগলৰ লগত যদি কানেক্ট কৰিব বিচাৰে, গুগল মোবাইল, ফেচবুক, মোবাইল নাম্বাৰ ইত্যাদি আপোনালোকে কানেক্ট কৰিব পাৰে। মই যি কি নহওক মই গুগলৰ লগত কানেক্ট কৰি চাওঁ। এলাউ কৰিলোঁ। এলাউ কৰাৰ লগে লগে এটা নতুন ইণ্টাৰপেজ আহি যাব। মোৰ যিহেতু ৰাহুল কৌৰচৱ এইটো ইমেইলত মোৰ অলৰেডি এটা কোৱাই এপ একাউণ্ট আছে, সেইবাবে মই এইটো ইউজ নকৰোঁ। এডিট টু এক্সট্ৰা একাউণ্ট আমি এটা ল'ব লাগিব। এক্সট্ৰা একাউণ্ট আমি লিখি দিলোঁ। ইয়াত আমি অ'কে কৰিছোঁ। অ'কে কৰাৰ লগে লগে আপোনাৰ যিটো পাছপৰ্টটো আপোনালোকে চিলেক্ট কৰি ল'ব। মই এগ্ৰি কৰি দিলোঁ। এগ্ৰি কৰাৰ লগে লগে এইটো ইয়াৰ লগইন হৈ গ'ল। লগইন হৈ যোৱাৰ লগে লগে এটা নতুন ইণ্টাৰপেজ দেখিবলৈ পাব। এলাউ কৰি দিলোঁ মই। এলাউ কৰাৰ লগে লগে আৰু এখন নতুন ইণ্টাৰপেজ অলপ পিছত আহি আছে। লোডিং আহি আছে। লোডিঙৰ পিছত প্ৰচেছিং প্লিজ উইথ। এতিয়া মানে নতুন আপোনাৰ ছাকচেছ দেখাই দিলে, মানে আপোনাৰ যিটো কোৱাই এপ নতুনকৈ এইটো দেখাই দিছে। যদি আপোনালোকে বাকী ফলোৱাৰ্ছসকলক যদি আপোনালোকে ফ'ল' কৰে, কণ্টিনিউ আপোনালোকে ফ'ল' কৰি ল'লে ট্ৰেণ্ডিঙত ভিডিঅ'বিলাক আপোনালোকে যদি চাই, আপোনাক মই দেখুৱাই দিছোঁ। ইয়াত ট্ৰেণ্ডিং দেখাই আছে ওপৰত। ট্ৰেণ্ডিঙত আপোনালোকে ভিডিঅ'বিলাক চাই লওক কিমান ভিউ। যদি আপুনি যদি কোনোবা এটা ভিডিঅ' যদি কোৱাই এপত যদি আপলোড কৰে, তেতিয়া আপোনাৰ কি লাভ হ'ব? যদি কিছুমান হেছটেগ কিছুমান আপোনালোকে ভালদৰে চইচ কৰি দিব আৰু তাৰ টাইটেলটো আপুনি ভালদৰে লিখিব। আপোনালোকে দেখিবলৈ পাইছে যে 26,000 মানে ট্ৰেণ্ডিঙত এই ছোৱালীজনী ট্ৰেণ্ডিঙত আহি আছে। মানে তাই যি একাউণ্ট, সেই একাউণ্টটো হেভি, মানে যেতিয়া বস্তুটো বনিছিল তাৰ পৰাই এইটো নতুন এপ যিহেতু, সেইবাবে প্ৰথমৰ পৰাই এই ভিডিঅ' আপলোড কৰি আছে। এই ভিডিঅ' মানুহে লাইক কৰিছে, সেইবাবে তাই একাউণ্টটো যিবিলাক ভিডিঅ' আপলোড কৰে সেইবিলাক ট্ৰেণ্ডিঙত আহি আছে। ভিউ মানে বেছি হৈছে। যে 26,000 যদি ভিউ হয় তেতিয়াতো অভিয়াছলি এইটো ট্ৰেণ্ডিঙত আহিব। তাৰপিছত এইটো ল'ৰা দেখিবলৈ গৈছে যিটো সলমান খানে চিনি পায়। সলমান খানৰ যিটো চেহেৰা অৰিজিনেল কপি বুলি, ফাৰ্ষ্ট কপি বুলি কোৱা হয়, তাৰ যিটো ভিডিঅ'জবিলাকো ট্ৰেণ্ডিঙত আহি আছে। আপুনি ট্ৰেণ্ডিঙত কেনেকৈ আনিব? ট্ৰেণ্ডিঙত ভিডিঅ' যদি আনে তেতিয়া আপুনি পইচাটো বহুত পাব। পইচা কেনেদৰে দিয়ে? তাত আপোনালোকে নিজৰ যিটো ইয়াত দেখিবলৈ পাইছে যে ভিডিঅ' একেবাৰে ওপৰত ট্ৰেণ্ডিং ফ্ল'য়িং, তাৰ যিটো ওপৰত এটা প্ৰফাইল পিকচাৰৰ এটা ইমেইল আইডি দিয়া আছে। মই যিহেতু অলৰেডি ইমেইল আইডি ছেট কৰি লৈছোঁ। ইয়াত এটা মেছেজ আহি আছে। মেছেজটো আমি চাই লওঁ। মেছেজটো চাই লওঁ মানে ইয়াত কৈছে যে কি, নমস্কাৰ কোৱাই এপছ লভাৰ। মানে ইয়াত কৈছে যে যদি আপোনালোকে যদি
সুপাৰষ্টাৰ মানে এই এপটোৰ জৰিয়তে আপোনালোকে সুপাৰষ্টাৰ হ'ব পাৰিব মানে এটা চেলেঞ্জ কৰিছে যে সুপাৰষ্টাৰ কেনেকৈ হ'ব সুপাৰষ্টাৰ হোৱাটো এইটো ইম্পচিবল কথা মানে সুপাৰষ্টাৰ এনেকৈ হ'ব যে আপুনি যদি ভিডিঅ' চিডিঅ'বিলাক বনায় আপুনি এক্টিং কৰি ভিডিঅ' বনালে কমেডি কৰি ভিডিঅ' বনালে তাৰপিছত যদি মানুহে যদি আপোনাক যদি আকোৱালি লয় মানে আপোনাৰ যদি ভিডিঅ'বিলাক যদি মানুহে ভাল পায় আপোনাৰ ভিডিঅ'বিলাক যদি ট্ৰেণ্ডিঙত যায় অবভিয়াছলি আপুনি এদিন হ'লেও আপুনি সুপাৰষ্টাৰটো হ'বই ঠিক আছে আমি ইয়াৰ পৰা আমি কাটি আহি পিনি আমি চাওঁ মোক এটা ফ'ল' কৰিলে কোনে ফ'ল' কৰিলে কি এই অফিচিয়েল পেজে মোক ফ'ল' কৰিলে আৰু লগালগ এই এটা ইউজাৰ আইডিৰ পৰা মোক এতিয়া জাষ্ট ফ'ল' কৰিছে যিহেতু মই ফ'ল' কৰি দিছোঁ ভিডিঅ' কেনেকৈ আপলোড কৰিব আপোনালোকে ভিডিঅ' আপলোড কৰিবলৈ হ'লে যিটো পষ্ট আপোনালোকে যিটো ইয়াত ট্ৰেণ্ডিঙৰ কাষৰ যিটো ভিডিঅ' লগো এটা অৰেঞ্জ কালাৰৰ যিটো ভিডিঅ' লগো আছে মানে দেখিবলৈ পোৱা গৈছে সেইটোত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে বিভিন্ন ধৰণৰ আপোনালোকে ফটো জয়েন কৰি বিভিন্ন ধৰণৰ ষ্টাইল জয়েন কৰি আৰু আপোনালোকে কিছুমান কোৱাই এপত থকা ডায়লগ আপুনি চইচ কৰিব পাৰিব ডায়লগ চইচ কৰি আপুনি সেই ডায়লগৰ মতে আপুনি যদি এক্টিং কৰি যায় তাৰপিছত আপোনালোকে তেতিয়া আপোনাৰ ভাল হ'ব আৰু যদি আপুনি আপোনাৰ গেলেৰীৰ পৰা যদি আপুনি যদি ভিডিঅ' আপলোড কৰে তেতিয়া সেইবিলাক ভিডিঅ' কপি হৈ থাকে মানে যদি গেলেৰীৰ পৰা ভিডিঅ' বনালে মানে কাম নহ'ব কিয়নো গেলেৰীৰ পৰা দিলে মানে কাৰণ গেলেৰীত অলৰেডি বস্তুটো আছে মানে কাৰোবাৰ পৰা কপি কৰা হ'ল সেইটো বুজাব যদি আপুনি কোৱাই এপৰ পৰা ডাইৰেক্ট যদি অৰিজিনেল আপুনি যদি তাত কেমেৰাই যদি ফটো মাৰি পিনি ফটো ভিডিঅ' ৰেকৰ্ড কৰি যদি আপলোড কৰে তেতিয়া কোৱাই এপটোৰ জৰিয়তে ভিডিঅ'টো আপলোড হ'ব সেইবাবে আপোনাৰ ভিডিঅ'টো সম্ভৱ ট্ৰেণ্ডিঙত আহিব পাৰে আৰু ভিউবিলাক বেছি হ'ব যে কি নহওক মই এটা ভিডিঅ' আপলোড কৰি চাওঁ বহুত দীঘল ভিডিঅ' আছে নহ'লে ভিডিঅ' এটা আপলোড কৰিবলৈ হ'লে এই ভিডিঅ'টোকে মই আপলোড কৰি চাইছোঁ हेलो देवी प्रसाद এই ভিডিঅ'টো আপলোড কৰিবলৈ হ'লে নেক্সটত ক্লিক কৰিব নেক্সট ক্লিক কৰাৰ লগে লগে हेलो देवी प्रसाद ইণ্টাৰফেচটো হৈছে ইয়াত আপুনি আকৌ ৰাইচিনত ক্লিক কৰিব ৰাইচিনত ক্লিক কৰাৰ লগে লগে हेलो देवी प्रसाद এডিটিং কৰিব বিচাৰে এডিটিং नहीं देवी प्रसाद नहीं है तुम क्या करोगे सर वो मेरी मछली का क्या हुआ ক্লিক কৰাৰ লগে লগে এটা নতুন ইণ্টাৰফেচ আহিছে দেখিবলৈ পাব যে আপুনি এই ভিডিঅ'টো অলৰেডি আপলোড হ'বৰ বাবে ৰেডি হৈ আছে তাৰ আপোনালোকে যদি ইয়াত যদি টাইটেলটো কি লিখিব কমেডি লিখিব যেটো মই কমেডি ভিডিঅ' লিখি দিলোঁ মোৰ পাব্লিক আপুনি ভিডিঅ'টো কিমান ঘণ্টাৰ কাৰণে পাব্লিক কৰিব 48 ঘণ্টাৰ অনলি মি যদি অকল মোৰ বাবে যদি প্ৰাইভেটত থাকিব আৰু পাব্লিক কৰিলে মানে আপুনি এইটো পাব্লিক কৰি ল'ব পাৰে লোকেশ্যনটো বৰ্তমান মই হাইড কৰি থৈ দিছোঁ কাৰণ মোৰ লোকেশ্যন বৰ্তমান দৰকাৰ নাই ফ্ৰেণ্ডটোতো মোৰ বহুত আছে বৰ্তমান 1 2 3 4 5 6 7 8 9 10 11 মানে মই এইকেইজনক হেছটেগত দি দিলোঁ মানে যদি মই ভিডিঅ'টো যেতিয়া আপলোড কৰিম তেওঁলোকৰ তাৰ ওপৰত যাব আৰু কোনোবা এজন ব্যক্তিয়ে যদি ভিডিঅ'টো চায় তেতিয়া সেই ভিডিঅ'টো চাব পাৰিব মানে তেওঁলোকৰ চেনেলটো চাই পিনি চাব পাৰিব যদি মনোৰঞ্জন ল'ব পাৰিব যিহেতু আমি এনেদৰে লিখি দিলোঁ আৰু যদি আমি লিখিব পাৰোঁ ইয়াত আমি লিখিব পাৰোঁ হেছটেগ যদি লিখি দিওঁ অক্ষয় কুমাৰ যেহেতু আমি যদি চেলিব্ৰিটিসকলৰ যদি নাম যদি লিখোঁ তেতিয়া আমাৰ এইটো লাভ হয় যে কি এই ভিডিঅ'টো ট্ৰেণ্ডিঙত যোৱা বেছি আশা থাকে মানে যদি হেছটেগ ইউজ কৰি পিনি যদি আমি লিখোঁ হেছটেগ আমি যদি ইউজ কৰোঁ তেতিয়া এইটো ট্ৰেণ্ডিঙত যোৱা বেছি আশা থাকে যে কি নহয় মই এটা ভিডিঅ'টো আপলোড কৰিছোঁ অ'কে কৰি দিলোঁ অ'কে কৰাৰ লগে লগে তলত পোষ্ট আছে পোষ্টত আমি ক্লিক কৰিলোঁ ক্লিক কৰাৰ লগে লগে এইটো আমাৰ 19% আপলোডিং হৈ আছে আমি অলপ দেৰি ৱেইট কৰোঁ যেহেতু মোৰ আজি নেট পেক খতম হৈ গ'ল সেইবাবে মই বহুতো অসুবিধা মই এতিয়া হটস্পট লৈ লওঁ যেহেতু মই আকৌ এবাৰ এইটো ক্লিক কৰি লওঁ আপলোডিং হৈ আছে মোৰ ভিডিঅ'টো তাৰপিছত এইটো চাম কিমান ভিউ হয় যেহেতু এটা আপলোডিং হৈ আছে আপলোডিং হৈ যোৱাৰ পিছত আপুনি একবাৰ ৰিফ্ৰেছ কৰি ল'ব আৰু এবাৰ ৰিফ্ৰেছ কৰিব ৰিফ্ৰেছ কৰাৰ লগে লগে আপোনাৰ ভিডিঅ'টো ইয়াত এনেদৰে শ্ব' কৰিব এইটো যদি আপুনি লাইক কৰে हेलो देवी प्रसाद ডেছক্ৰিপশ্যনত দিয়া আছে আপুনি যাব আপোনাৰ যদি ভিডিঅ'টো যদি মানুহে যদি বেছি ভাল পায় তেতিয়া লাইকটো কৰিবই ভিউটো অবভিয়াছলি বাঢ়িব তাৰপিছত কেইদিনমানৰ পিছত আপুনি চাব
যদি আপুনি ডেইলি যদি 5টা 6টা যদি ভিউ নিজেই যদি বনায় যদি আপলোড কৰে তেতিয়াতো আপোনাৰ ভিডিঅ' বেছি ভাইৰেল হ'ব আৰু আপুনি পোষ্টত ক্লিক কৰিব আপোনাৰ প্ৰফাইলত গৈ পিনি দেখিব যে কি ইয়াৰ কয়েন্স যিটো ওপৰত কয়েন্স আছে লাইফষ্টাইল এণ্ড টপিকছ মোৰ এইটো যিটো চেনেল তাৰ কাষত 0 কয়েন্স আছে বৰ্তমান সেইটো আপোনাৰ কেইদিনমানৰ পিছত গ্ৰোথ হ'বলৈ ধৰিব কোনোবা এজনে চালে চাগে এনেদৰে আপোনাৰ এই কয়েন্সটো কেইদিনমানৰ পিছত বেছি গ্ৰ' হ'ব মানে আপোনালোকে যদি ইউজ কৰে তেতিয়া একবাৰ ইউজ কৰি চাব পাৰে কিন্তু আপোনালোকে নিজেই ভিডিঅ' বনাব লাগিব কমেডি ভিডিঅ' বনাবলৈ কমেডি ভিডিঅ' ট্ৰেণ্ডিঙত আহে কিয়নো মানুহে কমেডিক লৈ বেছি ব্যস্ত কমেডিক বেছি ভাল পায় যিহেতু মই এই বিষয়ে আজি কথাটো ক'লোঁ আৰু এটা কথাটো হ'ল কোৱাই এপৰ এটা কণ্টেষ্ট চলি আছে কণ্টেষ্ট মানে জানেই চাগে আপোনালোকে ইটোৱে সেইটো কম্পেয়াৰ কৰি আছে যে কেনেদৰে মই আগবাঢ়িব পাৰোঁ মানে এনেকুৱা কম্পেয়াৰ কৰি আছে যে অত্যাধুনিক ভিডিঅ' বনাই আছে যে মই তোতকৈ বেছিকৈ কমেডি কৰিব পাৰোঁ এইবিলাক কিছুমান টেকনিক যদি আপোনালোকে এটা ফ'ল' কৰে তেতিয়া আপুনি ট্ৰেণ্ডিঙত আহিব ট্ৰেণ্ডিঙত অহাৰ লগে লগে ওপৰত যিটো জইন আছে জইনত ক্লিক কৰিব জইনত ক্লিক কৰাৰ লগে লগে নতুন এটা ইণ্টাৰফেচ আহি যাব ইণ্টাৰফেচত অহাৰ লগে লগে যিটো তলত দেখিবলৈ পাইছে যে ভিডিঅ' নিচিনা এটা অৰেঞ্জ কালাৰৰ লগো দেখিবলৈ পাই আছে লগত ক্লিক কৰিব লগত ক্লিক কৰাৰ লগে লগে আপুনি যি মনপচন্দৰ ভিডিঅ' আপলোড কৰিব পাৰিব যদি ভিডিঅ'টো যদি ট্ৰেণ্ডিঙত চলি যায় তেতিয়া আপোনাৰ ভিডিঅ'টোত অবভিয়াছলি 20,000 25,000 ভিউ আহি যাব ভিউ অহাৰ লগে লগে তাৰ ওপৰত কিমান মনি কইন জাষ্ট এটা ক্লিক কৰি দিলোঁ এই ছোৱালীজনী এটা ট্ৰেণ্ডিঙত ভিডিঅ' আহি আছে 26,623টা 13টা জাষ্ট এনেই ধৰি লওক ইয়াত মই ক্লিক কৰি ভিডিঅ'টো বৰ্তমান পাইছে এই 2300 কইন্সটো আপোনালোকে উইড্ৰ কেনেকৈ কৰিব এইটো কনভাৰ্ট কেনেকৈ কৰিব মনিলৈ কেনেকৈ কনভাৰ্ট কৰিবলৈ হ'লে আপুনি যদি ছাপ'জ আপোনাৰ গোটেই ভিডিঅ'বিলাকত টোটেল আহিলে আপোনাৰ 100 কইন্সটো আহি গ'ল এতিয়া আপোনালোকে যাব 100 কইন্স আহিলে তেতিয়া আপোনালোকে নিজৰ ইমেইল আইডিত যাব মানে যিটো প্ৰফাইলত যাব প্ৰফাইলত গৈ পিনি ৱালেট যিটো লিখা আছে ৱালেটত যাব ৱালেটত যোৱাৰ লগে লগে যিহেতু মোৰ বৰ্তমান পইচা এটকাও নাই কাৰণ মই ভিডিঅ' এতিয়া আপলোড কৰিছোঁ জাষ্ট কাইলৈ পৰহিলৈ হৈ যাব চাগে আৰু আপুনি ইয়াত ক্লিক কৰিব 1 কইনৰ সমান $1 নহয় 0.01 মানে যদি এইটো 100 কইন যদি হয় তেতিয়া আপোনাৰ $1 যদি হয় ডেইলি বৰ্তমান আজি মই চাইছিলোঁ $1 সমান 69.78 বৰ্তমান চলি আছে USD এনেদৰে আপুনি উইড্ৰ কৰিবলৈ হ'লে উইড্ৰ কৰি দিব তাত এটা নতুন ইণ্টাৰফেচ আহি যাব আপোনাৰ যদি পে'পেল একাউণ্ট আছে তাত আপোনালোকে এইটো মানিটো ট্ৰান্সফাৰ কৰিব পাৰিব যিহেতু মই আপোনালোকক এইখিনি চিষ্টেমটো শিকাই দিলোঁ যে কোৱাই এপ আপোনালোকে যদি ডাউনলোড কৰে বহুত ভাল নিজে ভিডিঅ' বনাব ভিডিঅ' আপলোড কৰিব ভিডিঅ' যদি ট্ৰেণ্ডিঙত যায় তাৰ ওপৰত কইন্স আহিব কইন্স আহিলে আপোনাৰ যি কইন্স আহিব কইন্সখিনি আপুনি বেংকত ভৰাই দিব পাৰিব মানে পে'পেল একাউণ্টত আপুনি ট্ৰান্সফাৰ কৰিব পাৰিব মানে ইয়াত কৈ দিছোঁ যে কি আপোনাৰ যদি 100টা যদি কইন্স হয় তেতিয়া আপুনি 69 টকা পাব 69 পইচা ইণ্ডিয়ান ৰুপিছত 69 যিকিনো মই আপোনালোকক এইখিনি ভিডিঅ'টো বনাই কৈ দিছোঁ অলৰেডি যদি মোৰ চেনেলটো যদি গৈ কিবা এটা যদি বুজি পালে আৰু ভিডিঅ' যদি বুজি পালে ভিডিঅ'টো তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব ধন্যবাদ